অনুষ্ঠিত হওয়া হাইস্কুল শিক্ষান্ত পরীক্ষার সমূহ ছাত্রছাত্রীক মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো। বিশেষকৈ আমাৰ বিখত্তৰ গৰমেৰী অঞ্চলত মাজতৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় আৰু ডক্টৰ জাকিৰ হুছেইন উচ্চতৰ মাধ্যমৰ নতুনকৈ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ কেন্দ্ৰ আছে আৰু তাতে আমি লক্ষ্য কৰিছোঁ যে সমূহ ছাত্ৰ-ছাত্ৰীৰ লগতে অভিভাৱকসকলৰ মাজত এক উৎসাহ দেখা পোৱা যায়। আৰু বিশেষকৈ এবাৰ আৰু এটা লক্ষণীয় দিশ হ'ল যে বিশেষকৈ ছাত্ৰ-ছাত্ৰীসকলে ঘৰৰ পৰা মা দেউতাৰ আশীৰ্বাদ লোৱাৰ উপৰিও আজি পৰীক্ষা কেন্দ্ৰৰ ওচৰত থকা মগনীয়াসকলৰ পৰাও তেওঁলোকে আশীৰ্বাদ লোৱা পৰিলক্ষিত হয়। এয়া খুব ভাল পৰম্পৰা আৰু মই আশা ৰাখোঁ যাতে ছাত্ৰ-ছাত্ৰীয়ে এইবাৰ পৰীক্ষাটো ভালকৈ দিয়ে আৰু অনাগত দিনত যাতে আমাৰ এই দুয়োখন চেণ্টাৰত ভাল ফলাফল লাভ কৰিব পাৰে আৰু নিয়াৰিকৈ অনুষ্ঠিত হয় তাৰে মই আশা ৰাখোঁ।